কালি নিশা গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত বৰতাৰী ড্ৰাগছৰ দুটা কণ্টেইনাৰসহ তিনি ড্ৰাগছ আসক্ত তথা ড্ৰাগছৰ সৰবৰাহকাৰীক ৰাইজে আটক কৰি গতাই দিয়ে ধূপধৰা আৰক্ষীক। জানিব পৰা মতে দুজন ড্ৰাগছ আসক্ত তথা ড্ৰাগছ সৰবৰাহকাৰীয়ে বৰতাৰীতে ড্ৰাগছ সেৱন আৰু বিক্ৰী কৰি থকা অৱস্থাত ৰাইজে প্ৰত্যক্ষ কৰে আৰু দুটা কণ্টেইনাৰসহ তিনি ড্ৰাগছ আসক্ত তথা ড্ৰাগছ সৰবৰাহকাৰীক ৰাইজে আটক কৰে। ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যদিও গাঁওৰক্ষী বাহিনীৰ তৎপৰতাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে। ড্ৰাগছ আসক্ত তথা ড্ৰাগছ সৰবৰাহকাৰী ক্ৰমে বৰতাৰীৰ খবৰ আলী, বাবুৰ আলী আৰু চেলাবৰীৰ জাহাজৰ আলী বুলি জানিব পৰা গৈছে। ইতিমধ্যে তিনি ড্ৰাগছ আসক্ত তথা সৰবৰাহকাৰীক ৰাইজে আটক কৰি ধূপধৰা আৰক্ষীক গতাই দিয়ে। ড্ৰাগছৰ প্ৰতি যুৱ প্ৰজন্মৰ আসক্তি বৃদ্ধি পোৱাত উদ্বিগ্ন হৈ পৰিছে স্থানীয় ৰাইজ। ড্ৰাগছ সৰবৰাহৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান প্ৰশাসনক। ড্রাগস লই আইছে, আমি এক আটকাইছো চলিটাকুর সেলাবুড়ি। তো মই তৎক্ষণাৎ তাতে ঘটনাস্থলীত যাই উপস্থিত হলো। উপস্থিত যাই থাও আমার গাঁৱৰ দুটা লড়া, একটা নাম খবর আলী আর হল বাবুর আলী, আর সেলাবুড়ি যেটো লড়া দিবা আছিল তেওঁৰ নাম হল আজহার আলী। দুটা কন্টেইনার পাইছো তাতে আর খাওয়া অবস্থাত আজহার আলিয়ে তেখেতক দি আছিলে আর এই বাবুর আলী আর খবর আলিয়ে খাই আছিলে। এইখানে অবস্থাত মই যাই পাইছো, যাই পাবলিকর বহুত মানুষ তো আপনার দেখা পেলে বহুত মানুষ উপস্থিত হল। পরিবেশটা অল্প যদিও অল্প গরম হয়েছিল, আমি বটারী গাঁওরক্ষী বাহিনীর পর পরিস্থিতি নিয়ন্ত্রণ করি বর্তমান আমি ধূপধৰা থানা বহুত উত্তপ্ত হয়েছিল। বর্তমান আমি ধূপধৰা থানাত গতাই দিলো আর কি। এটা আগর আমি জানা মতো বহু আগরপরাই চলি আসে। এটা আমি প্রশাসনত এইটাই আহ্বান জানাও যাতে এই নব প্রজন্মই, এই সরু সরু বহুত লড়া ছোৱালী আছে, এইখানে যাতে দৃষ্টান্তমূলক শাস্তি প্রদান করে আর যাতে ভবিষ্যতে তেখেতক দেখা পায় আর কোনো গাঁৱৰ এনেকুৱা লড়াই যাতে আর এনেকুৱা কাম নকরে, এইবাৰ এই নিচাজাত আক্তর উপর না যায় এনেকুৱা যাতে শাস্তি প্রদান করে, এইটাই আমার প্রশাসনের উপর আহ্বান আমার বৰতাৰী গাঁওরক্ষী বাহিনীর পর প্লাস সমগ্র অঞ্চলের পর আর কি। বৰতাৰী দুধনৈৰ পৰা ভৱেশ চন্দ্ৰ ভাগৱতৰ ৰিপৰ্ট, অসম টুডে'।